নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ৰেল কৌশল বিকাশ যোজনা সম্পৰ্কত। প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনাৰ জৰিয়তে এইবাৰ ৰেল বিভাগে এটা শ্বৰ্ট টাৰ্ম ট্ৰেইনিঙৰ আয়োজন কৰিছে। এই ট্ৰেইনিংটোত যদি আপোনালোক উপস্থিত থাকে তেতিয়াহ'লে ভৱিষ্যতে ৰেল বিভাগৰ যিকোনো চাকৰিৰ বাবে প্ৰিফাৰেঞ্চ পোৱাৰ চান্স আছে। গতিকে এই ট্ৰেইনিংটো কি আৰু ট্ৰেইনিংটো কোনে কোনে ল'ব পাৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এইখন হ'ল ৰেল বিভাগৰ অফিচিয়েল নটিচ। এই নটিচ মতে ৰেল বিভাগৰ পৰা দক্ষতা বিকাশৰ বাবে যি প্ৰশিক্ষণ হ'ব সেই প্ৰশিক্ষণত বিশেষকৈ কেইটামান ট্ৰেডক গুৰুত্ব দিয়া হৈছে। এই ট্ৰেডকেইটা হ'ল AC মেকানিক, কাৰ্পেণ্টাৰ, CNSS অৰ্থাৎ কমিউনিকেশ্যন নেটৱৰ্ক এণ্ড ছাৰ্ভিলেঞ্চ ছিষ্টেম, কম্পিউটাৰ বেচিক্স, কনক্ৰিটিং, ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন, ফিটাৰ্ছ, ইনষ্ট্ৰুমেণ্ট মেকানিক, ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স, মেকানিষ্ট, ৰেফ্ৰিজাৰেশ্যন এণ্ড AC, টেকনিচিয়ান মেকাট্ৰনিক্স, ট্ৰেক লেয়িং, বাৰ বেণ্ডিং এণ্ড বেচিক্স অফ IT S&T ইন ইণ্ডিয়ান ৰেলৱে। এই বিষয়ৰ ওপৰত ট্ৰেইনিং দিয়া হ'ব। এতিয়া এই ট্ৰেইনিংটো গ্ৰহণ কৰিবৰ বাবে কোন কোন উপযুক্ত চাওক। ইলিজিবিলিটি কি লাগিব। 10th পাছ হ'লে আপুনি এই ট্ৰেইনিংটো গ্ৰহণ কৰিব পাৰিব। লগতে বয়স 18ৰ পৰা 35 বছৰৰ ভিতৰত হ'লে আপোনালোকে এই ট্ৰেইনিঙৰ বাবে আবেদন কৰিব পাৰিব। চিলেকশ্যন মেথডটো বিশেষকৈ পাৰ্চেণ্টেজ ৱাইজ ইয়াত চিলেক্ট কৰা হ'ব। 10th ক্লাছৰ যি পাৰ্চেণ্টেজ সেই পাৰ্চেণ্টেজ চাই পেলাই ইয়াত চিলেক্ট কৰা হ'ব। গতিকে যিসকলে 10th পাছ কৰিছে অৰ্থাৎ 10ম শ্ৰেণীৰ উত্তীৰ্ণ সকলোৱে এই ট্ৰেইনিঙৰ বাবে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন যিহেতু অনলাইন হ'ব আৰু www.railway.kvy.indianrailways.gov.in গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। অনলাইন যিহেতু 7/7/2023 পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 20/7/2023 অৰ্থাৎ 14 দিন দিয়া হৈছে। এই 14 দিনৰ ভিতৰত আপোনালোকে অনলাইন কৰিব পাৰিব। জব চাওক। কেণ্ডিডেটছ ইম্পাৰ্টেড ট্ৰেইনিং আণ্ডাৰ ৰেল কৌশল বিকাশ যোজনা উইল হেভ ন' ক্লেইম টু ছিক এমপ্লয়মেণ্ট অন ৰেলৱেজ অন দ্য বেচিছ অফ ছাচ ট্ৰেইনিং। এই ট্ৰেইনিংটো লোৱাৰ পাছত আপোনালোকে কিন্তু ৰেল বিভাগত চাকৰি লাগিব বুলি ক্লেইম কৰিব নোৱাৰে। এইটো যিহেতু এটা প্ৰশিক্ষণ, শ্বৰ্ট টাৰ্ম প্ৰশিক্ষণ হয়। এই প্ৰশিক্ষণটোৰ জৰিয়তে আপোনালোকে হয়তো প্ৰিফাৰেঞ্চ পাব পাৰে কিন্তু ক্লেইম কৰিব নোৱাৰে যে ৰেল বিভাগে আপোনালোকক চাকৰি দিবই লাগিব। ৰিজাৰ্ভেশ্যন ইয়াত নাথাকে আৰু এটেণ্ডেঞ্চ ইয়াত চাব 75% এটেণ্ডেঞ্চ কম্পালচৰি হয়। ডিউৰেশ্যন হ'ব 3 উইকছ অৰ্থাৎ 18 দিনৰ বাবে এই ট্ৰেইনিংটো হ'ব। পাছ ক্ৰাইটেৰিয়া আপোনালোকে চাওক। ট্ৰেইনিংটোত আপোনালোকে কেনেকৈ পাছ কৰিব। ৰিটুন আৰু প্ৰেক্টিকেল দুটা টেষ্ট হ'ব ইয়াত। 55% ৰিটুনত আপোনালোকে পাব লাগিব আৰু 60% প্ৰেক্টিকেলত পাব লাগিব। তেতিয়া এই ট্ৰেইনিংটোত আপোনালোক পাছ হ'ব। আদাৰ ডিটেইলছ আপোনালোকে চাওক। ট্ৰেইনিং উইল বি প্ৰভাইডেড ফ্ৰী অফ কষ্ট বাট কেণ্ডিডেট উইল হেভ ন' মেক দেয়াৰ অউন এৰেঞ্জমেণ্ট ফৰ ফুডিং এণ্ড লোডিং। এতিয়া আপোনালোকক যিটো ট্ৰেইনিং দিয়া হ'ব সেই ট্ৰেইনিংটো ফ্ৰী হ'ব কিন্তু ফুডিং লোডিং এই ক্ষেত্ৰত কেণ্ডিডেটে নিজে এৰেঞ্জ কৰিব লাগিব। ইয়াৰ উপৰিও ট্ৰেইনিংটো গ্ৰহণ কৰাৰ বাবে কোনো ধৰণৰ এলাৱেঞ্চ আপোনালোকে নাপায়। ট্ৰেইনিংটো দিনত হ'ব। ইয়াতে বিভিন্ন ধৰণৰ ইনষ্ট্ৰাকশ্যন আছে। নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে ইয়াত চাই ল'ব পাৰিব। আৰু বিশেষভাৱে এই 14টা দিনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। 7 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু 20/7/2023 তাৰিখে হ'ব লাষ্ট ডেট। আৰু 21/7/2023 আপোনালোকৰ শ্বৰ্ট লিষ্ট মৰা হ'ব। লগতে ৱেইটিং লিষ্টটো থাকিব। যিসকল চিলেক্ট হ'ব তেওঁলোকে চিলেক্ট হোৱাৰ পাছতহে অৰিজিনেল ডকুমেণ্টছখিনি তেওঁলোকে প্ৰডিউচ কৰিব লাগিব। এতিয়া ডকুমেণ্টছ ৰিকুৱাৰ্ড আফটাৰ ৰিপৰ্টিং অফ ট্ৰেইনিজ এট ইনষ্টিটিউশ্যনত আপুনি কি ডকুমেণ্টছ দিব লাগিব চাওক। ফটোগ্ৰাফ এণ্ড ছিগনেচাৰ, মেট্ৰিকুলেশ্যন মাৰ্কশ্বিট, মেট্ৰিকুলেশ্যন চাৰ্টিফিকেট, ফটো আইডেণ্টিটি প্ৰুফ ছাচ এজ আধাৰ কাৰ্ড, বেংক পাছবুক, ৰেচন কাৰ্ড, পান কাৰ্ড, এফিডেভিট অফ ₹10, নন জুডিচিয়েল ষ্টাম্প পেপাৰ আৰু মেডিকেল চাৰ্টিফিকেট। গতিকে মেডিকেল ফিটনেছৰ ক্ষেত্ৰতো আপোনালোকে ট্ৰেইনিঙৰ সময়ত মেডিকেল ফিটনেছৰ কথাও আহিব। সেইখিনি সময়ত আপোনালোকক নিশ্চয় জনাব। এতিয়া ষ্টাইফেনৰ ক্ষেত্ৰত এটা কথা আছে যে ৰেলৱে এডমিনিষ্ট্ৰেশ্যন উইল নট বি লায়েবল টু পে এনি ষ্টাইফেন টু দ্য ট্ৰেইনিজ। এতিয়া যিসকলে ট্ৰেইনিং গ্ৰহণ কৰিব ইয়াত কিন্তু কোনো ধৰণৰ ষ্টাইফেন দিয়া নহয়। বিভাগে দক্ষতা বিকাশৰ বাবে এই প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে। সেই প্ৰশিক্ষণত অংশগ্ৰহণ কৰি আপুনিও আপোনাৰ দক্ষতা বিকাশ কৰিব পাৰে।
যদি আপোনালোকে অনলাইন কৰিম বুলি ভাবিছে তেতিয়াহ'লে www.railwaykvy.indianrailways.gov.in ত গৈ অনলাইন কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।